आज नया संसद भवन एक विकल्प नहीं बल्कि 21वीं सदी के नए और आत्मनिर्भर भारत के लिए जरूरत बन गया है। एक भारत श्रेष्ठ भारत की भावना को संजोए नया संसद भवन फैला होगा 64,500 वर्ग मीटर के विशाल एरिया में, जिसका निर्माण 21 महीनों यानी कि आजादी की 75वीं सालगिरह तक संपन्न कर लिया जाएगा और इसे खास बनाएगा हमारी सांस्कृतिक विविधताओं से प्रेरित इसका त्रिभुजाकार डिजाइन। এনে এক নতুন সংসদ ভৱনৰ শিলান্যাস প্ৰধানমন্ত্ৰী মোদীৰ। ভাৰত গণতন্ত্ৰৰ কীৰ্তিস্তম্ভ হ'ব এই নতুন সংসদ ভৱন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অংশগ্ৰহণেৰে ৰাজধানী নতুন দিল্লীত অনুষ্ঠিত হ'ল নতুন সংসদ ভৱনৰ এই শিলান্যাস আৰু আধাৰশিলা স্থাপন কাৰ্যসূচী। মহাগণপতি প্ৰাৰ্থনা পুৰস্কাৰম সংসদ ভৱন ನಿರ್ಮಾಣಾಂಗತ್ವೇನ ಆಧಾರಶಿಲಾಸ್ಥಾಪನ ಪೂಜನಾಖ್ಯಂ ಕರ್ಮ ಕರಿಷ್ಯೆ। ನೂತನ ಸಂಸತ್ ಭವನರ ಶಿಲಾನ್ಯಾಸ ಅನುಷ್ಠಾನ ಪ್ರಧಾನಮಂತ್ರಿ ಮೋದಿಯ ದೇಶವಾಸಿಕ ಕಲೆ ಆತ್ಮನಿರ್ಭರ ಭಾರತರ ನ ಶಕ್ತಿರ ಪ್ರತೀಕ ಹಬ ನೂತನ ಭವನ। ಯೇ ಹಮ್ ಸಭಿ ಕಾ ದಾಯಿತ್ವ ಬಂತಾ ಹೈ ಕಿ 21ವೀ ಸದಿಕೆ ಭಾರತ ಕೋ ಅಬ್ ಏಕ್ ನಯಾ ಸಂಸತ್ ಭವನ ಮಿಲೆ। इसी दिशा में आज ये शुभारंभ हो रहा है। साथियों, नए संसद भवन में ऐसी अनेक नई चीजें की जा रही हैं जिससे सांसदों की एफिशिएंसी बढ़ेगी, उनके वर्क कल्चर में आधुनिक तौर तरीके आएंगे। 971 কোটি টকা ব্যয়েৰে তিনিগুণ বৃহৎ সংসদ ভৱনৰ বাবে প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে। জেড আৰু জেড প্লাছ নিৰাপত্তা ব্যৱস্থা সুনিশ্চিত হ'ব নতুন ভৱনত। ত্ৰিভুজাকৃতিৰ এই নতুন সংসদ ভৱনত পূৰ্বতকৈ বৃদ্ধি পাব আসনৰ সংখ্যা। লোকসভাত 888, ৰাজ্যসভাত 384 সাংসদ বহিব পৰা আসন। সংসদৰ যুটীয়া অধিৱেশনত বহিব পাৰিব 1,272 সাংসদে। সকলো অত্যাধুনিক সা সুবিধা আৰু ডিজিটেল ব্যৱস্থাৰে সমৃদ্ধ হ'ব নতুন সংসদ ভৱন। লক্ষণীয় কথা এয়াই যে প্ৰায় 93 বছৰ পূৰ্বেই বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ সংসদ ভৱনৰ নিৰ্মাণ হৈছিল আৰু এতিয়া প্ৰায় 100 বছৰ পিছত কেইবালানিও মেৰামতি আৰু পুনৰ নিৰ্মাণৰ পিছত নতুন সংসদ ভৱন নিৰ্মাণৰ বাবে আগবাঢ়িছে মোদী চৰকাৰ। নয়া সংসদ ভৱন হ'গা 130 करोड़ देशवासियों की आशाओं को नई बुलंदियां देने वाला, हमारे देश के मजबूत लोकतंत्र को नए आयाम देने वाला, क्षेत्रीय कला कौशल और कारीगरी की अद्भुत झलकियों को अपने कण कण में समाने वाला और विशाल स्पेस और चेंबर्स से कहीं बढ़कर हमारे देश के विराट लोकतांत्रिक लक्ष्यों को साकार करने वाला। किंतु की थकी वो ए नूतन संसद भवन। ত্ৰিভুজাকৃতিৰ সংসদত গ্ৰন্থাগাৰ, ভোজন কক্ষ, সমিতি কক্ষ, প্ৰতিটো কোঠাত থাকিব অত্যাধুনিক ডিজিটেল সংযোগ। লক্ষণীয় কথা এয়াই যে HCP ডিজাইন প্লানিং এণ্ড মেনেজমেণ্ট প্ৰাইভেট লিমিটেড নামৰ এটা ব্যক্তিগত সংস্থাই এই নতুন সংসদ ভৱন নিৰ্মাণ কৰি উলিয়াব। দেশৰ স্বাধীনতা লাভৰ 75 বছৰ সম্পূৰ্ণ হোৱাৰ ক্ষণতেই নতুন সংসদ ভৱনৰ এই শুভাৰম্ভণিয়ে উৎসাহী কৰি তুলিছে দেশৰ জনতাকো। কাজেই দেশবাসীক লগত লৈ প্ৰধানমন্ত্ৰী মোদীয়ে অংগীকাৰ কৰিছে নতুন আত্মনিৰ্ভৰ ভাৰত গঢ়াৰ। নয়া ভৱন আত্মনিৰ্ভৰ ভাৰত কে নিৰ্মাণ কা গৱাহ বনেগা। পুৰণে সংসদ ভৱন মে দেশ কি আৱশ্যকতাওঁ কি পূৰ্তি কে লিয়ে কাম হুৱা, তো নয়ে ভৱন মে 21ৱী সদি কে ভাৰত কি আকাংক্ষায়ে পূৰি কি যায়েগি। কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট মন্ত্ৰীবৃন্দৰ উপৰিও লোকসভা ৰাজ্যসভাৰ অধ্যক্ষ উপাধ্যক্ষকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তিৰ উপস্থিতিত এই শিলান্যাস কাৰ্যসূচী সম্পন্ন কৰে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট DY 365। জেছে ঔপনিৱেশিক কাল কে পুৰণে শ্বহীদ স্মাৰক কে সামনে হমনে বনায়া হে নেশ্যনেল ৱাৰ মেমৰিয়েল, ঠিক ৱেছে হি পুৰণে সংসদ ভৱন কে সামনে আজ হম বনানে যা ৰহে হে নয়ে ঔৰ আত্মনিৰ্ভৰ ভাৰত কো সমৰ্পিত नया संसद भवन।